নমস্কার সকলোকে স্বাগতম জানাইছো আজি মই গাখীৰ পিঠাৰ ৰেচিপি এটা লৈ আহিছো গাখীৰ পিঠাৰ ৰেচিপিটো খাবলৈ খুব ভাল লাগে আৰু এই পিঠাটো বনাবলৈ বৰ বেছি সামগ্ৰীও নালাগে প্ৰথমতে পাটখোৱা চাউলৰ গুড়ি লাগিব চাউলখিনি মই মিক্সিত গুড়ি কৰি লৈছো মই 1.5 কাপ পাটখোৱা চাউলৰ গুড়ি ললো আৰু ইয়াতে অলপমান নিমখ দিছো আৰু ডাঙৰ চামুচৰে এচামুচ ঘি দি লৈছো ঘি ঠাইত ৰিফাইন অইলো দিব পাৰে এতিয়া আটাখিনি সামগ্ৰী মই ভালদৰে মিহলাই ললোঁ মিহলাই এতিয়া উতলা গৰম পানীৰে পিঠাগুড়িখিনি সানিব লাগিব পিঠাগুড়িখিনি আটাৰ দৰে সানি ল'ব লাগিব পানী ঠাণ্ডাকৈ দিব নালাগে উতলাই লোৱা গৰম পানীৰে পিঠাগুড়িখিনি সানিব লাগে মই প্ৰয়োজনমতে পানী দি পিঠাগুড়িখিনি সানি লৈছোঁ ভালদৰে সানি ল'ব লাগিব পিঠাগুড়িখিনি আৰু অলপমান পানী দি লৈছোঁ পিঠাগুড়িখিনি সানি 15 মিনিটৰ কাৰণে মই ঢাকোন মাৰি থৈ দিম ঠাণ্ডা হ'বলৈ দিব লাগিব যিহেতু এইখিনি আটাৰ দৰে মঠিব লাগিব এতিয়া মই ঢাকনিখন দি পিঠাগুড়িখিনি ঠাণ্ডা হোৱালৈকে থৈ দিলোঁ এতিয়া পিঠা দিবলৈ পুৰ বনাই ল'ম পুৰ বনাবলৈ মই নাৰিকল লৈছোঁ 1.5 কাপ মই শুকান নাৰিকল লৈছোঁ আৰু ইয়াতে 1/2 কাপ গুড় লৈছোঁ গুড় আৰু নাৰিকলখিনি ভালদৰে মিহলাই ল'ব লাগিব শুকান নাৰিকল সেইবাবে অলপ পানী দিছোঁ যদি কেঁচা নাৰিকলৰ গুড়ি দিয়ে তেতিয়া পানী নিদিলেও হয় এতিয়া পুৰখিনি মই ভালদৰে ভাজি লৈছোঁ গুড়খিনি গলি যোৱালৈকে এতিয়া মোৰ পিঠাগুড়িখিনি চাইছোঁ এইখিনি ঠাণ্ডা হৈ গৈছে এতিয়া এইখিনি হাতেৰে ভালদৰে মঠিব লাগিব আটাৰ ৰুটি বনোৱাৰ দৰে পিঠাখিনি ভালদৰে সানি ল'ম ইয়াতে প্ৰয়োজনমতে পানী অলপ দি লৈছোঁ বেছি টান হৈ যাব নালাগে বেছি টান হ'লে পিঠাকেইটা বনাওঁতে ফাটি যাব সেইবাবে অলপ ঢিলাকৈ পিঠাগুড়িখিনি সানি ল'ব লাগিব বৰ বেছি ঢিলাও কৰিব নালাগে হাতেৰে গোলকৈ বনাব পৰাকৈ পিঠাগুড়িখিনি সানি ল'ব লাগিব এতিয়া মই পিঠাগুড়িখিনি সানি হৈ গৈছে এতিয়া ইয়াৰ পৰা গাখীৰ পিঠা বনাবলৈ ভিতৰত পুৰ দি পিঠাকেইটা বনাই ল'ম এই পিঠাকেইটা তেলত ভাজিব নালাগে গাখীৰত উতলাব লাগিব এতিয়া প্ৰথমে এটা লাড়ু বনাই লৈছোঁ বনাই মাজত দহ কৰি লৈছোঁ যাতে ইয়াতে পুৰ ভৰাব পাৰি এনেদৰে পাতিৰ দৰে বনাই লৈছোঁ বনাই ইয়াতে পুৰ ভৰাই দিম নাৰিকল আৰু গুড়ৰ পুৰখিনি ভৰাই পিঠাটো বন্ধ কৰি দিব লাগিব এতিয়া মই 1.5 চামুচমান নাৰিকল আৰু গুড়ৰ মিশ্ৰণ দি লৈছোঁ এতিয়া দুয়োটা মোৰ লগ লগাই দিম পিঠাৰ আকৃতিটো নিজৰ পচন্দ অনুযায়ী দিব পাৰে জোন পিঠাৰ দৰেও বনাই ল'ব পাৰে বা দীঘলীয়াকৈ সুতুলি পিঠাৰ দৰেও বনাই ল'ব পাৰে এতিয়া মই আৰু এটা লাড়ু বনাই লৈছোঁ বনাই ইয়াতে বাতিৰ দৰে বনাই ল'ম প্ৰথমতে বাতিৰ দৰে বনাই ইয়াত পুৰ ভৰাই দিম এতিয়া দুয়োটা মোৰ লগ লগাই পিঠাটো চেপ দি দিম আৰু এটা পিঠা লৈ লৈছোঁ এইটো অলপমান বেলেগ ধৰণে দিছোঁ এচামুচ পুৰ ভৰাই লৈছোঁ ভৰাই বন্ধ কৰি দিম এতিয়া দুয়োটা মোৰ লগ লগাই পিঠাটো হাতেৰে অলপমান গোল কৰি দিছোঁ এই পিঠাবিধ গোল গোলকৈ বনাব পাৰে বা যেনেকৈ আপোনালোকে পচন্দ কৰে তেনেকুৱা আকৃতিত বনাই ল'ব পাৰে এতিয়া মোৰ পিঠাকেইটা বনাই হৈ গৈছে এতিয়া মই 1/2 লিটাৰ গাখীৰ লৈছোঁ গাখীৰখিনি প্ৰথমে উতলাই ল'ম গাখীৰত অলপমান ইলাচি পাউডাৰ দি লৈছোঁ পিঠাকেইটা গাখীৰত সিজাব লাগিব গাখীৰখিনি মিঠা হ'বলৈ অলপমান গুড় দি লৈছোঁ
ডাঙৰ চামুচেৰে এচামুচ হ'ব। মিঠাটো নিজৰ পছন্দমতে দিব পাৰে, গুড় দিব নিবিচাৰিলে চেনিও দিব পাৰে। গুড় দিলে ৰংটো ধুনীয়া হয়, সেইবাবে মই গুড় দিছোঁ। এতিয়া পিঠাকেইটা এটা এটাকৈ দি দিছোঁ। পিঠাকেইটা গাখীৰত 10 মিনিটমান সময় উতলাব লাগিব। গেছটো মিডিয়াম ফ্লেমত দি ল'ব লাগিব পিঠাকেইটা সিজাওঁতে, আৰু হেতাৰে লাহে লাহে লৰাই দিব লাগিব। সাৱধানে লৰাব লাগিব যাতে পিঠাকেইটা ভাগি নাযায়। এতিয়া মিডিয়াম ফ্লেমত পিঠাকেইটা উতলাই লৈছোঁ, লাহে লাহে লৰাই দিছোঁ। হেতাখন তললৈ নি ওপৰলৈ দাঙি দিব লাগিব, নহ'লে পিঠাকেইটা ভাগি যাব। এতিয়া 10 মিনিটমান সময় মই উতলাই ল'লোঁ। গাখীৰখিনি অলপ ডাঠ হোৱালৈকে উতলাব লাগে। গাখীৰখিনি অলপ ডাঠ হ'লে খাবলৈ খুব ভাল লাগে। এই পিঠাকেইটা ৰসমলাইৰ দৰেই লাগে খাবলৈ, পিঠাগুড়ি ৰসমলাই বুলিও ক'ব পাৰে গাখীৰে বনোৱা এই পিঠাটো। এতিয়া ইয়াতে মই কেইডালমান চেফ্ৰন দি দিছোঁ। চেফ্ৰনটো অপচনেল, নিদিলেও হয়। এতিয়া মই গেছটো অফ কৰি দিছোঁ। পিঠাখিনি বনাই হৈ গৈছে। এতিয়া অলপ সময় ঠাণ্ডা হ'বলৈ থৈ দিম। বহুত ভাল লাগে এই পিঠাটো খাবলৈ। আশা কৰিছোঁ ৰেচিপিটো আপোনালোকে ভাল পাইছে, আৰু যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ। Thank you.